ভাইরাসটো এন্দো ভেকুলি বা জন্তু বা চৰাই চিৰিকটিৰ থ্ৰুৱেদি মানে এইবিলাকৰ পৰা সদায় আঁতৰি থকাটো ভাল। মানে এইটো জংঘলৰ নিচিনা বস্তু হয়, জংঘলত থকা যিবিলাক জীৱ জন্তু বা এন্দোৰ থাকিও বা কিবা এন্দোৰ ভেকুলি এইবিলাক চব জেগাৰ পৰা ভাইৰাছটো স্প্ৰেড হ'ব পাৰে। গতিকে ৰাইজে অলপ সজাগতা হ'লে ভাল। কিন্তু মেইন স্প্ৰেডটো ড্ৰপলেট ইনফেকশ্যন কাহ বা হাঁচি মৰা বা কথা বতৰা এনেকৈ অলপ আঁতৰ আঁতৰি থাকিলে ভাল। ইহঁতৰ ওপৰত মানে বতাহৰ থ্ৰুৱেদি কৰোণা ভাইৰাছটো স্প্ৰেড হয়।